Rasta block, gue sih ki, villain sled, oh my god, gue rasta block, is. Ah, pogi, gue sih, kau deh panek. Hi, hello, namaskar, bondo kol, welcome back to my YouTube channel, blogger si mantap. Tapi bondo kol, topra saya gomeh, gue sih ki, obostai, sih, hafta, orangnya sulit thakilu. মানে দম অবস্থাটো নহয় গল চুলি তুলি শেষ কটে যায় আকৌ চুলি তুলি গোটেই ঘূৰাই দিওঁ নেকি ভাবি আছো নহ'লে নুঠে আৰু চুলিকেইডাল মানে তো এতিয়া মানে কি আজি আমি দিৰাঙৰ আছিলোঁ দিৰাঙৰ পৰা এতিয়া যাম বুলি ভাবিছোঁ তো ঘৰ যাম তো কেইটাত যাই পাওঁ নাজানো এতিয়াতো 9টা বাজি পাৰে হৈ গ'ল তো হয়তো ৰাতি দেৰি হৈ যাব তো ভিডিঅ' যিমান পাৰোঁ অলপ চলপকৈ বনাই বনাই যাই থাকিম তো এইখন অতলত আছিলোঁ আমি কাল্ডেন হোমষ্টে তো ইয়াত আপোনালোকে যদি কেতিয়াবা অৰুণাচল আহে মানে আধা রাস্তাত হোমষ্টে করব লাগবে টাউন গলে তো আপনাদেরকে মই সাজেস্ট করু দিরাং নাপাওতে কালডেন হোমষ্টে বলি আছে তো তাতে আপনাদেরকে থাকিব পারে তাত মানে বহুত ভাল লাগিছে আসা কাছে কালডেন হোমষ্টে মানে বহুত ধুনিয়া আপনাদের ঘরের নিচিনা ফিল পাব একদম ধুনিয়া ঘরের ঘরুয়া টাইপ তো সেইটাই আর আপনাদের বাকি এটা আমি গই থাকো অকল ফাইনালি উলাই গলো এতিয়া গই আছো দিরাঙর পরা আমার ঘরলৈকে তো চাই থাকক একদম ধামাকা ধামাকা লোকেশন দেখাই আছে আপনাদের একদম ন্যাচারেল প্লেস ভরি আছে ইয়াত মানে একদম এগালমান ন্যাচারেল প্লেস আছে বলে শুনেছো তো লেটস সি ক্যা হোতা হে দেখতে হে কাহা পে ক্যা মিলতা হে ক্যা নহি মিলতা হে চলিয়ে শুরু করতে হে তো অলপ অলপ ঠান্ডা লাগিছে মাঝে মাঝে ভাবু বন্ধুসকল মানে কি হয় অলপ হিন্দিত ব্লগ বনাব মন যায় কারণ অসমৰ মানুহেনো কিমান টাৱাং চাব নাচায় অলপ চবকে গোটেই ইণ্ডিয়াখনক দেখাওঁ বুলি ভাবোঁ গোটেই ভাৰতক দেখাব মন যায় সেইটো আৰু ইম্পচিবল মোৰ কাৰণে ইংলিছটো কিন্তু হিন্দীটো ইম্পচিবল হৈ আছে 50% কিবা কথাবিলাক মই ক'বই নোৱাৰো হিন্দীত ভালকৈ জানে মন বচপন কাপিয়া মেৰা ভুল নেহি জানা ৰে সচ্চা মেৰা প্যাৰ হে জান তুঝে দিয়া হে অকল আজি মানে একচুৱেলি অলপ জলদি যাই পাম সেইদিনা আমি দিৰাং এইখিনি ঠাই পাওঁতে আমাৰ 10:30 বাজিছিল ৰাতি কিন্তু আজি মেইন পাহাৰীয়া ঠাইখিনি আমি স্পীডত গুচি যাম না সেইদিনা এইখিনি আমি এই 20-30 স্পীডত আহি আছিলোঁ মানে ৰাতি না কুঁৱলি পৰিছিল তো আজিতো এইখিনি চাই স্পীডত যোৱা মানে আমাৰ অসমখিনিতো আৰু অলপ যাব পাৰিমেই দিয়কচোন ভালকৈ ৱাহ ভাই ৱাহ ইতনা পাহাৰ পেভি গৰু এই গৰু হে গৰু হে গৰু গাই আহ গাই পাহাৰ পে ভি গাই অনেক লোকেশ্যনবিলাক কেনে লাগিছে মানে কওকচোন ইমান ধুনীয়া ন পাহাৰৰ মাজে মাজে ৰাস্তা অ' ভাই কি মজা লাগে এইফালে চাওক অ' ক্যা হগা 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 এইফালে অলপ বাগান টাইপৰ বৰ ধুনীয়া কিবা তাত মানে কিবা খেতি এটা কৰিছে চাগে মানে বৰ ধুনীয়া এটা বেলেগ টাইপৰ বস্তু দেখা পাই আছোঁ ওপৰত এইফালে চাওক চাহপাতেই নে কি বা কি ফুলেই না কি হে যি হয় বৰাক হামটো চলতে হে হামকো ক্যা হোৱা হে পাগল থামে পেহলে ইছলিয়ে তো ইধৰ আয়া হে তো বন্ধুসকল এনেই অলপ ৰখিলোঁ মানে বহুত ঠাণ্ডা লাগি গ'ল ইয়াতে তো বন্ধুসকল এইফালে বমদিলা পাম আৰু এতিয়া লাহেকৈ গ্লাছখনত থোৱা দিয়া হ'ব ধৰিছে আৰু সেই প্ৰব্লেমটোৱে বৰ দিগদাৰ কৰে এনেকুৱা ঠাইত মানে গ্লাছখন আণ্ডাৰ আণ্ডাৰ হৈ যায় তাৰপিছত মানে দেখা নোপোৱা হওঁ আৰু তো স্পীড যাব নোৱাৰি এইফালে চব কি ধুনীয়া লোকেশ্যন অ' মাই গড ক্যা নাজাৰা হে ক্যা নাজাৰা এনেকুৱা ৰাস্তাত গাড়ি চলাই বেলেগ এটা মজা লাগে ভাই চাওক কি ধুনীয়া নাজাৰা অ' মাই গড ক্যা নাজাৰা হে ক্যা নাজাৰা এইফালে বমদিলা টাউনখন পালোঁ চাওক টাউনখন দেখাই পাইছে এইফালে পালোঁ আৰু ধৰি লওক অলপ আছে বাকী আমাৰ আৰু এজন ঋষভ দা তেওঁ অলপ দূৰত থাকি গ'ল তেওঁ মানে আমাক ক'লে আমাক জলদি যাব ক'লে আৰু তেওঁ লাহে লাহে আহিব বোলে আমি এতিয়া লাহে লাহে গ'লেও নহয় কাৰণ আমাৰ ঘৰ পাওঁতে বহুত দেৰি হৈ যাব লাহে লাহে গ'লে
তো বন্ধু কল আমি মানে আজি বমদিলা টাউন একচুয়ালি পার হলো বলে কব লাগিব কারণ বমদিলা টাউন ইফালে উপর ফালে আছিল আমি এনেকে বাইপাস হয়ে গুছি আইলো তো এইটো বাইপাস তো বনাই দিছে মানে কি হাই রাস্তা আর ধুনিয়া ইফালে আমি যাওয়ার দিন আমি বমদিলা টাউন হয়ে গেছিল তো সেইখানি বহুত সরু রাস্তা পাইছিল আমি তো তাতে তো ট্রেফিক হব দেরিয়ে হব তো বাইপাসটো হয় অল্প মানে ঘোরা হয় ঘোরা হলেও কিন্তু স্পীডটো মেইনটেইন ঠিকই হয় না ইয়াত আর জাম সাম নাই একো নাই বিন্দাস যাই থাকবে পারি তো এখানে আমি বাইপাস হয়ে আইলো আমি প্রথমতে রাস্তা ভুলই করেছিল একচুয়ালি সচা হব কলে আমি রাস্তা ভুল করেছিল কিন্তু ভুল করলেও মানে ভাল রাস্তায় আই পালো নহলে আমি টাউন হয়ে গুছি গেলো হয় না তো এটা আরামসে কই থাকো এনেকে বাইপাস ইস এইখিনিত আপুনি বাৰিষা দিনত রিস্কি হব পুরা মানে ল্যান্ডস্লাইড হওয়ার চান্স হেভি ইয়াত অন্যকাল আজি প্রায় যিখিনি পারো মানে মতো ব্লগিংয়ে করিম আর বেশি আর ফেস ক্যাম করে রখে রখি বেশি করে না থাকো কি ধামাকা মানে ইয়াত রাস্তাবিলাক কিছুমান ঠাইত এনেকুয়া লাগে যেন মানে দরাবনা হয়ে যায় পুরা মানে বারিষা দিনত ইয়াত মানে আহিলে একদম কলি যখন কপিয়ে থাকবে আধা আধি কেতিয়া ল্যান্ডস্লাইড হয় রাস্তা হে হয়ে যায় মানে গ্যারান্টি নাই আর এইখানে চক ল্যান্ডস্লাইড হয়েছে মাটিবিল পড়েছে এখানে ইহতে আক সাফা করে আছে মানে মজা মেইনটেনেন্স করে আছে দেই অরুণাচল গভর্নমেন্ট সেলুত একদম মানে মেইনটেন ভাল করে আছে ইহতে বহুত ডেভেলপ করে যায় আছে নিজের হেরি মানে সিফালে আধা আধি বনায় আছে হেরি ঠাইখিন ঝাং ওয়াটারফল থাকা ঠাইখিন অল্প সেইখানে রাস্তা মানে আগর দিনের রাস্তাটিয়ে আছে এটাও মানে তাতে ভাঙা ভাঙি এটা নতুনকে বনায় গেছে সেইখানে হলে মানে টাবাং রাইড ইজি হয়ে গেল আপনার একদম ইজি গোটাই রাস্তা ভালে আর মাঝে মাঝে তাদের ঠাইত অল্প ধর দুইশো মিটার তিনশো মিটারের কারণে আর অল্প অফ রোডিং আছে সেইখানেও বনায় আছে সব বনায় আছে এইবিল মানে আমি মানে আবছর আহিলে একদম মানে মজা হব আর যাব লাগবে আর ইয়াত চাওক কিবা হৈছিল চাগে ইয়াত ল্যান্ডস্লাইড তেনেকুৱা কিবা হৈছিল চাগে কি ধুনীয়া এইখিনি ঠাই ধুনীয়া লাগিছে সঁচা কৈছোঁ ভাল লাগিছে ভাল লাগিছে তামাম লোক অ' মাই গড কিয় নাজাৰা হে চাওক চাওক কি ধুনীয়া অ' মাই গড লোকেশনটো চাওক না কি ধুনীয়া অ' ভাই এইখন নদীখন বৰ ধুনীয়া লাগে এনেকৈ নদী এখন মাজত যদি থাকে মানে লোকেশ্যনটো বৰ ধুনীয়া আহে কিন্তু একচুৱেলি বেছি ৰখাই ৰখাই দেখাব নোৱাৰোঁ দিয়কচোন আৰু উপায় এয়া চাওক লোকেশ্যন ধামাকা ধামাকা লোকেশ্যন অ' চাওক না ৰাস্তাৰ কাষতে কেনেকুৱা কি ধুনীয়া ভাই জান্নাত জান্নাত আপোনালোকে মোৰ এইটো ৰাইড মানে টাৱাং ৰাইডৰ এইটো লাষ্ট ৰাইড বাৰু তো আপোনালোকে মানে হাটাং আহিবই ইয়াত মানে সঁচাকৈ কৈছোঁ হাটাং আহিব হাটাং বহুত ভাল পাব ইয়াত আহি বালিপাৰা সঁচা কেতিয়া ভাল হ'ব 78 এইখিনি যাই যাবই পৰা নাইচোন ইমান দূৰ আছে আৰু ভাই কি হ'ব কান্দো কান্দো লাগি যায় স্পীডতো যাই আছোঁ তথাপিও মানে একচুৱেলি এটা কথা আমি ভাবিছোঁ বহুত স্পীডত যোৱা বুলি কাৰণ পাহাৰীয়া ৰাস্তা না 60 গৈ থকাটোত পাহাৰীয়াত স্পীড নিচিনা লাগে দেখছিল আমি স্পীড যোৱা নাই তো নকল ইয়াত চাওক এইফালে মানে ল্যান্ডস্লাইড হৈছিল তো ল্যান্ডস্লাইড হোৱাৰ কাৰণে এতিয়া ৰাস্তাটো ব্লক হৈ আছে তো এই ক্লিয়াৰ কৰি আছে এখন গাড়ীৰে তো চাওক কেনেকুৱা ধামাকা কি কণ্ডিশ্যন চাওক সেই টাইমত যদি আমি আহিলোঁ বা কি হ'লে আমাৰ ভাবকচোন এতিয়া গোটেই ৰাস্তা ব্লক হৈ গৈছে কি হেভি ল্যান্ডস্লাইড অ' মাই গড গোটেই ৰাস্তা ব্লক ইচ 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 কেনেকৈ ল্যান্ডস্লাইড চাওক হাই কাৰোবাৰ কপাল বেয়া আছিল এইখিনি টাইমত কোনোবা আছিল বেয়া কিমান বেয়াকৈ ল্যান্ডস্লাইড হৈছে তো নকলে এইটো চাওক নাগ মন্দিৰ এইটো আছিল আপোনালোকৰ নাগ মন্দিৰ তো ইয়াৰ গেটখন হ'ল এইখন তো এইখন চাওক নাগ মন্দির তো সোমাবতো নোৱাৰো দিয়কচোন দেৰি হ'ব টেক্সটিং ৱাইল্ড ড্ৰাইভিং মানে
গাড়ি চলাই থাকোঁতে আপুনি চেনি নাখাব, সেনেকুৱা মেইন কৰিছে আৰু। অ' চেফ জাৰ্ণি, ইয়াত মানে যিটো বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন ব্ৰ' সেইটোৱেই মানে বিয়াৰ হৈ বহুত ধুনীয়া ধুনীয়া কেপশ্যন কিছুমান দি থৈ দিছে, ভাল লাগে আৰু। সিহঁতৰ কেপশ্যনখিনি চাই মোৰ ভাল লাগিছে, সঁচা কৈছোঁ, একদম ধুনীয়া ধুনীয়া, ফানিও দিছে অলপ, চাই হাঁহিও উঠে, বাৰু ভালে দিছে, যি দিছে ভাল দিছে কেপশ্যনকেইটা। অ' মাই গড, ইয়াত চাওক কি লেণ্ডশ্লাইড, অ' ভাই, গোটেই ৰাস্তা ভাঙি গৈছে। আমি অহাদিনা এইটো ভালে আছিল, এইটো চাগে এই দুদিনৰ ভিতৰতে ভাঙিছে, ইমান বেয়াকৈ ভাঙিছে, বাহ, বহুত দৰৱ না দেই, গোটেই ইমান ডাঙৰ ৰাস্তাটো ভাঙি গ'ল। তো বন্ধুসকল, এতিয়া অলপ এনেই ৰখিলোঁ আৰু, বহুত টাইম মটৰ ব্লগিং কৰিলোঁ, অলপ এনেই অলপ মানে ৰেষ্ট ল'লোঁ ইয়াতে। তো এইখন চাওক, ভিউখিনি চাওক না, এইফালে ভিউবিলাক চাওক কিমান ধুনীয়া, এইফালে চাওক, তো এনে অলপ গাছা অলপ বিষ উঠিছে কাৰণে অলপ মানে বহি লওঁ, চুলিকেইডাল মোৰ বেলেগ ষ্টাইল হৈ গ'ল, ইমান দিনে মই কেনেকুৱা ষ্টাইলত কোনো দেখা নাই, ঘৰত মায়ে মোক চিনি নাপাব যেন পাইছোঁ এতিয়া এই ষ্টাইলত দেখিলে। তো আৰু আছে ধৰি লওক 40 কিলোমিটাৰমান যাব আছে, তাৰপিছত আৰু পাম সিফালে, এইটো ৰাস্তাৰে আমি যাই থাকিম এতিয়া। তো গোপ্ৰটো লাহে লাহে চাৰ চথম হ'ব হৈছে, তো গৈ থাকোঁ দিয়ক আৰু। তো এইটো এটা সৰু সুৰা ৱাটাৰফল আৰু, একদম সৰু আৰু শ্লাইড। তো এইফালে তো আগত আৰু এটা ডাঙৰ এটা আছে যেন পাইছোঁ, ৰাস্তাত দেখিছিলোঁ। তো বন্ধুসকল, এটা ৱাটাৰফল পালোঁ, এইটো চাওক ৱাটাৰফল, ৰাস্তাই ৰাস্তাই ৱাটাৰফল মানে, কিন্তু আৰু নাই ইয়াত ভিউ পইণ্ট বনোৱা নাই, ইয়াত এনেই নৰ্মেল আৰু। এইটো চাওক ৱাটাৰফল, এইটো বৰ্ডাৰ ৰোড অৰ্গেনাইজেশ্যন ৱেলকাম ইউ টু দ্য লেণ্ড অফ ডাউনলিট মাউণ্টেন্স, ৱাও, ইয়ে তো মাউণ্টেইন হে, আচ্ছা বন্ধুসকল, এইকেইখন গোটেই মাউণ্টেইন, নট পাহাৰ। উই জাষ্ট ক্লিয়াৰ দ্য ৰাইট অফ এ মাউণ্টেইন অফ এনি অফ মাউণ্টেইনছ। নদী পাই গ'লোঁ, যাওঁতে এখন দেখিছিলোঁ, আকৌ এবাৰ পালোঁ, মানে পাই গ'লোঁ আৰু আমি, একদম মজা। এতিয়া একচুৱেলি সঁচা ক'ব গ'লে এতিয়া গৰম লাগিছে, আমাৰ ইমানে কাপোৰ পিন্ধি আছোঁ, মানে ইমানে কাপোৰ পিন্ধি আহিছিলোঁ, এতিয়া গৰমেই লাগি আছেচোন কিবা এটা। নকল ভালুকপুং পাই গ'লোঁ, শান্তি, কৃষ্ণ কৃষ্ণ, আহি পালোঁ দিয়ক। এতিয়া ইয়াত ভাত খাওঁ, তামাম ভোক লাগিছে, ভাত চাত খাই আৰু ভাই আৰু 150 কিলোমিটাৰমান যাব আছে, কি যে হ'ব আৰু কি হ'ব। তো বন্ধুসকল, এতিয়া ভালুকপুঙত এনে ভাত চাত খাই ল'লোঁ অলপ, তাৰপিছত এতিয়া লাহেকৈ গৈ থাকোঁ দিয়ক আৰু। তো সিহঁতেও তেজপুৰৰ পৰা বেলেগ চাইড গুচি যাব, ময়ো আৰু বেলেগ চাইড, চব বেলেগ বেলেগ, এতিয়া অকলে অকলে যাম আৰু। এই ৰাস্তাখিনি কিবাকৈ পাৰ হ'ব পাৰিলে হ'ল আৰু, এইটো নামেৰি ৰাষ্ট্ৰীয় উদ্যান না, তো অলপ ভয় লাগে আৰু, ইয়াত কিবা মানে হাতী চাতি ওলাই যাব পাৰে। তো এইখিনি যিমান পাৰোঁ স্পীডত যাওঁ আৰু, তাৰপিছত নৰ্মেলি যাম আৰু অলপ। তো বন্ধুসকল, এয়া আমাৰ পাপা কি পাৰি পঢ়িলে কি জানো, নাজানো দেই। তো এতিয়া নামেৰিৰ ভিতৰত পালোঁ আৰু, একদম নামেৰিৰ মাজত এতিয়া আমি আছোঁ। তো অনুকাল ফাইনেলি সিহঁতে যাব হ'ল, আজি ইমানতে এৰা এৰি কৰোঁ, আজি অৰুণাচল ট্ৰিপটো খুব মজাদাৰ থাকিল, খুব এনজয় কৰিলোঁ। তো আকৌ লগ পাই আছোঁ একেলগে, জলদি জলদি ভাল লাগিল ট্ৰিপটো, চ' নেক্সট ট্ৰিপ আৰু সোনকালে লগ পাম বুলি আশা কৰিলোঁ। এইখিনিয়ে আৰু, তো বাই বাই। তো এতিয়া মই আৰু গৈ থাকোঁ, মোৰ আৰু 150 কিলোমিটাৰমান আছে যাব, একদম মানে অৱস্থা বেয়া, ফাটি গৈছে। তো তো বন্ধুসকল, এতিয়া এনেই অলপ ৰখিলোঁ, তো এতিয়া আৰু মটৰ ব্লগিং নকৰোঁ, মানে আন্ধাৰ হৈ গ'ল। তো ডাইৰেক্ট ঘৰ যাই লগ পাই আছোঁ, গোটেই কাহিনীটো কৈ আছোঁ, ক'ত কি হ'ল কি নহ'ল, তো চাই থাকক। তো বন্ধুসকল, ফাইনেলি টাৱাঙৰ পৰা আহি পালোঁ যোৱাকালি, মানে যোৱাকালি ইমানে গাটো বেয়া লাগিল, তো ভিডিঅ' বনোৱা নহ'ল, তো আজি সেইকাৰণে বনালোঁ ভিডিঅ'টো,
মানে কি হল গেছটো কেতামান কথা কব আছিল আপোনালোকক তো তাৱাং যদি আপোনালোকে এসপ্তাহৰ কাৰণে যায় তো আপোনালোকৰ খৰচাটো মানে কমেও 10-12,000 মান আপোনালোকে ধৰিব পাৰে তাত থকা খৰচাটো কম কিন্তু খোৱা লোৱা খৰচাটো বেছি যাব আৰু তেলৰ খৰচাটো নিজে নিজে সলো ৰাইড গলে মানে 10-12,000 গুচি যায় যদি আপোনালোকে ডাবল যায় তেতিয়া কমতে হ'ব তেলৰ খৰচাটো আৰু এটা কথা আপোনালোকে যোৱাৰ আগত মানে এনেকুৱা নহয় যে মোৰ কাপোৰ আছে এটা দুটা জেকেট লৈ যাওঁ সেনেকুৱাকৈ নাভাবিব তাত গ'লে বহুত হেভিকৈ কাপোৰ মানে ল'ব লাগিব লগতে গ্ল'ভছ গ্ল'ভছটো মানে ভাবিব নালাগে যে 300-400 টকাৰ গ্ল'ভছ এযোৰ লৈ মই গুচি যাম সেইটো আপোনালোকৰ ডাঙৰ ভুল হ'ব যিটো মই কৰিছোঁ মোৰতো ৰাইডিং গ্ল'ভছেই আছিল কিন্তু মই ছামাৰ গ্ল'ভছ সেইটো তো মই ভাবিছিলোঁ আৰু এযোৰ মোৰ তলত মানে ঊলৰ গ্ল'ভছ এযোৰ পিন্ধিছিলোঁ সেইটোৰে হ'ব বুলি ভাবিছিলোঁ সেইটো এই দুযোৰ পিন্ধিও মই কাম দিয়া নাই তিনিযোৰ পিন্ধিছোঁ তথাপিও কাম দিয়া নাই তো তাতেও কিনিলোঁ 500 টকীয়া গ্ল'ভছ মানে সিহঁতে কোৱা মতে সেইটোৰে কাম দিব কিন্তু বাইকত সেইটোও কাম নিদিয়ে তো আপোনালোকে যদি যায় তো আপোনালোকে একদম ভালকৈ দামী অলপ গ্ল'ভছ ঠাণ্ডাৰ কাৰণে উইণ্টাৰ গ্ল'ভছ লৈ ল'ব তো আৰু বেলেগ সেনেকুৱা বস্তু নাই ধৰি লওক কাপোৰৰ ক্ষেত্ৰতে কৈছোঁ অলপ বেছিকৈ কাপোৰবিলাক লৈ যাব ঠাণ্ডাৰ কাৰণে তো মোৰ মানে কি হ'ল যোৱাকালি আহি ইয়াৰ পৰা মোৰ এতিয়া মাতছাত ফাটি গ'ল তো একদম চৰ্দি মাতছাত বহি আছে তো সেইটোৱে আৰু অলপ সাৱধান হৈ যাব তো এইখিনিয়ে আছিল গোটেই ৰাইডটো আপোনালোকে কেনে পালে ইমান দিনে ভিডিঅ'কেইটা যিবিলাক দিলোঁ আপোনালোকে চাই কেনে পালে কমেণ্ট কৰি জনাব তো আজিৰ ভিডিঅ'তে এইখিনি আছিল যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ লাইক কৰিব যদি বেয়া পালে ডিছলাইক কৰিব যদি কোনোবা চলিটো মোৰ নতুনকৈ চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰিব তো আকৌ এতিয়া এনেকুৱা ধামাকাদাৰ আল্টো ফাল্টো যাটা ভিডিঅ'লৈ লগ পাম তেতিয়ালৈকে বাই বাই টেক কেয়াৰ।